নমস্কাৰ সকলোকে ৰাস্তা কাছামলৈ স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। আপোনালোকক মোবাইলৰ স্ক্ৰীনতে দেখাম আচলতে যিসকলৰ হোৱাটছএপ আছে তেওঁলোকৰ বাবে ভাল খবৰ। বহু দিনৰ আগতে আচলতে হোৱাটছএপে এইটো আপডেট দিছিলে। আপুনি এতিয়া আৰু হোৱাটছএপৰ জৰিয়তে যিকোনো ধৰণৰ ফাইনেন্সিয়েল কাম আপুনি কৰিব পাৰিব। কেনেধৰণে সম্পূৰ্ণ ভিডিঅ'টো চালে বুজি পাব। আপোনাৰ হয়তো আপোনাৰ কোনোবা ল'ৰা ছোৱালী আপুনি কোনোবা হোষ্টেলত ৰাখি পঢ়ুৱাইছে বা আপুনি কেতিয়াবা কাৰোবালৈ পইচা পঠিয়াবলগীয়া হৈছে, কেতিয়াবা আপুনি বেংকলৈ গৈছে, নহ'বা কেতিয়াবা ৰিটেইলাৰৰ ওচৰত গৈ পেলাই আপুনি যিবিলাক মিনি ATM থাকে সেই মিনি ATMত গৈ পেলাই আপুনি পইচাটো পঠাইছে একাউণ্টত, তাৰ বিনিময়ত আপুনি ভালেমান পইচা দিবলগীয়া হৈছে প্ৰতি হাজাৰৰ বিনিময়ত। কিন্তু আপোনাৰ যিটো হোৱাটছএপ আছে আপুনি আজিৰ পৰা চিন্তা কৰিব নালাগে। হোৱাটছএপৰ জৰিয়তে আপুনি পইচা পাতিৰ লেনদেন কৰিব পাৰিব। কেনেধৰণে কৰিব পাৰিব? সম্পূৰ্ণ এটা সুৰক্ষিত প্ৰচেছ, আৰু সেই সুৰক্ষিত প্ৰচেছৰ মাজেৰে আপুনি আপোনাৰ যিটো একাউণ্টৰ পৰা বেলেগলৈ একাউণ্টৰ পইচা ট্ৰেন্সফাৰ কৰিব পাৰিব। চাব মই কেনেধৰণে আচলতে কৰিব পাৰে আপোনাক দেখাই যাম। সম্পূৰ্ণ ভিডিঅ'টো চাব, যিহেতু মই সম্পূৰ্ণ ভিডিঅ'টো সম্পূৰ্ণ ভাল ধৰণে দেখাই দিম আচলতে কেনেকৈ ছেট কৰিব লাগে বা কেনেকৈ আচলতে পে'মেণ্টটো ট্ৰেন্সফাৰ কৰিব লাগে। সম্পূৰ্ণ গোটেইখিনি দেখাম। ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চাওক আপুনি হোৱাটছএপৰ যিটো এপছ আছে হোৱাটছএপৰ এপটোলৈ যাব। হোৱাটছএপ এপটো যোৱাৰ পিছত আপুনি 3 ডট দেখিছে ৰাইট চাইডে 3 ডট যোৱাৰ পিছত আপুনি পে'মেণ্ট অপশ্যনটো দেখিছে। পে'মেণ্ট অপশ্যনত যোৱাৰ পাছত আপুনি এইড পে'মেণ্ট মেথডত যাব। এইড পে'মেণ্ট মেথডত গৈ পেলাই কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পাছত আপোনাৰ যিটো হোৱাটছএপ নাম্বাৰ আপোনাৰ আচলতে বেংকৰ যিটো বেংকৰ লগত আচলতে এট্ৰেছ হৈ আছে, মানে যিটো বেংকৰ লগত ইয়াক ৰেজিষ্টাৰ নাম্বাৰ হিচাপে আপুনি দিয়া আছে, সেই বেংকটো চিলেক্ট কৰি ল'ব। মোৰ যিহেতু পাঞ্জাৱ নেশ্যনেল বেংক আছে, পাঞ্জাৱ নেশ্যনেল বেংকৰ লগত মই এটাচ কৰি থোৱা আছে, সেইবাবে মই পাঞ্জাৱ নেশ্যনেল বেংক চিলেক্ট কৰিম। পাঞ্জাৱ নেশ্যনেল বেংক চিলেক্ট কৰাৰ লগে লগে ফাইণ্ডিং ইউৰ একাউণ্ট বুলি আহিব, আৰু একাউণ্টটো পাই যোৱাৰ লগে লগে আপুনি দেখিছে নাম আহি গৈছে। মই এইটো ব্লাৰ কৰি দিছোঁ যিহেতু চিকিউৰিটি ছিষ্টেমৰ কথা থাকিব পাৰে সেইবাবে। আৰু দেখিছে পাঞ্জাৱ নেশ্যনেল বেংক মই এড কৰিম। এড কৰাৰ পাছত কি হ'ব, মোৰ যিটো একাউণ্ট হয় সেই একাউণ্টটো মোৰ এই হোৱাটছএপৰ মানে UPI হিচাপে ইয়াত দেখিছে আপুনি চেণ্ড পে'মেণ্ট ডন কৰিলে। ডন কৰাৰ পাছত আপুনি চেণ্ড ইউৰ ফাৰ্ষ্ট পে'মেণ্ট বুলি যোৱাৰ লগে লগে আপোনাৰ হোৱাটছএপত যিসকলে আচলতে এইটো ব্যৱহাৰ কৰি আছে আচলতে সেই ব্যৱহাৰ কৰি থকা সকললৈ আচলতে আপুনি পইচাটো ট্ৰেন্সফাৰ কৰিব। আপুনি ইয়াত QR কোড দিছেনে স্কেন কৰিবলৈ আপুনি আচলতে এইটো পঠাব পাৰে। আপুনি তেনেধৰণে আচলতে কৰিলে আপোনাৰ বেছি ছিকিউৰ হয়। বা আপুনি চেণ্ড উইথ UPI আইডিটো পাৰে। আপুনি কাৰোবাৰ যি UPI ID আছে UPI ID ইয়াত মাৰি দিয়াৰ লগে লগে মই ধৰি লওক এটা মই UPI ID মাৰিম। সেই UPI IDটো মৰাৰ পিছত মই পইচা অলপ চেণ্ড কৰি চাম। আপুনি চাই থাকিব, পইচাটো চেঞ্জ কৰিম দেখিছেনে? ভেৰিফাই কৰাৰ পাছত আপুনি নিশ্চয় দেখিবলৈ পাব যিজন আচলতে কাষ্টমাৰ, সেই কাষ্টমাৰজনৰ হয়তো ইয়াত নামটো শ্ব' কৰিব। চাব আপুনি ভেৰিফাই হৈ আছে, নিশ্চয় দেখিছে ভেৰিফাই হৈ আছে। আপুনি দেখিছে মোৰ যিটো মই যিজনলৈ পঠাম আচলতে সেই বেংকৰ যিটো বেংকাৰ মানুহজনৰ নাম আচলতে আহি গৈছে। ইয়াত মই এটকা এটা পঠাই চাম। এটকাটো আপোনাক দেখুৱাবৰ কাৰণে আচলতে এক্সাম্পলৰ কাৰণে পঠাইছোঁ। নেক্সট মাৰি দিয়াৰ পিছত আপুনি ক'লৈ চেণ্ড কৰিব তাত ওলাই আছে দেখিছে আপুনি নিশ্চয়, চেণ্ড টু ঋতুৰাজ কলিতা বা এনেধৰণে ওলাই থাকিব। আপোনাৰ চেণ্ড পে'মেণ্ট বুলি মাৰি দিয়াৰ লগে লগে আপুনি কণ্টিনিউ মাৰিব লাগিব। কণ্টিনিউ মৰাৰ পিছত আপোনাৰ যিটো UPI ID আপুনি UPI ছেট কৰিছিলে সেই UPI IDটো আপুনি আচলতে ইয়াত মাৰিব লাগিব। দেখিছে আপুনি মোৰ যিটো এটকা মই পঠাইছিলোঁ সেই পইচাটো প্ৰচেছিঙত আছে। আৰু নিশ্চয় কোনোবা আচলতে এইটো ইণ্টাৰনেট যদি ভাল হৈ থাকে তেতিয়া তৎক্ষণাত ছেকেণ্ডৰ ভিতৰত গুচি যায়। যদি ইণ্টাৰনেটটো অলপ উইক তেতিয়াহ'লে আপোনাৰ অলপ টাইম লাগে। দেখিছে আপুনি আপুনি একাউণ্টৰ মেছেজ আহি গৈছে, অলৰেডি পইচাটো চেণ্ড হৈ গৈছে। আৰু এনেধৰণে আচলতে আপুনি পে'মেণ্ট এটা কাৰোবাৰ একাউণ্ট বা কাৰোবাৰ যি UPI ID থাকে UPI ID পঠাব। আজিকালি সকলোৰে UPI ID থাকে, আপুনি টেনশ্যন ল'ব নালাগে। এনেধৰণে আচলতে হোৱাটছএপৰ পৰা আপুনি পইচা পঠিয়াব পাৰিব। ভিডিঅ'টোত দিয়া ইনফৰ্মেশ্যনখিনি যদি ভাল পালে ভিডিঅ'টো লাইক এটা মাৰিবলৈ নাপাহৰিব। লগতে যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু চেনেলটোত নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।